নাহৰকটীয়াত 74 সংখ্যক গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস উদযাপন। সমগ্র অসমৰ লগতে নাহৰকটীয়াতো নাহৰকটীয়া আৰক্ষী থানাৰ উদ্যোগত আয়োজন কৰে গাঁওৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস। বিভিন্ন বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠানেৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে নাহৰকটীয়া ৰঙালী ৰূপালী মঞ্চত আয়োজন কৰে প্ৰতিষ্ঠা দিৱস। কেৱলমাত্র নৈশ পহৰাতে আবদ্ধ নাথাকি সামাজিক, সাংস্কৃতিক, শৈক্ষিক, নৈতিক আৰু আধ্যাত্মিক সকলো দিশতে বলিষ্ঠ পদক্ষেপে আগবঢ়াই আহিছে গাঁওৰক্ষী বাহিনীয়ে। সমান্তৰালকে নাহৰকটীয়া সমষ্টিৰ এলেকাধীন গাঁওৰক্ষী বাহিনীয়ে এই ক্ষেত্ৰত সেৱা আগবঢ়াই আহিছে বুলি মত প্ৰকাশ কৰে উপ আৰক্ষী অধীক্ষক নৱকুমাৰ বৰাই। প্ৰতিষ্ঠা দিৱস অনুষ্ঠানত উপস্থিত আছিল উপ আৰক্ষী অধীক্ষক নৱকুমাৰ বৰা, নাহৰকটীয়া মহাবিদ্যালয়ৰ অধীক্ষক জ্যোতিপ্ৰসাদ কোঁৱৰৰ লগতে গণ্যমান্য ব্যক্তিসকল। সুন্দৰ এটা অনুষ্ঠান হৈছে নাহৰকটীয়াত। আজি হৰিনাৰায়ণ দত্ত বৰুৱাদেৱৰ জন্মদিনৰ উপলক্ষে আমি বিধি দিৱস পালন কৰিছোঁ। অসম সকলো ঠাইতে হৈছে, সকলো থানা এলেকাতে হৈছে। আমি গাঁওৰক্ষী বাহিনী বহুতখিনি তেওঁলোকে আমাৰ প্ৰতিটো ক্ষেত্ৰত সহায় কৰিছে। তাৰোপৰি আমি কেনেধৰণে সমাজ সংগঠনৰ ক্ষেত্ৰত গাঁওৰক্ষী বাহিনীয়ে অংশগ্ৰহণ কৰিব পাৰে, কেনেকৈ সামাজিক চিন্তাবোৰ আগুৱাই কাম কৰিব লাগে, সেইখিনি কথাৰ ওপৰত পৰ্যালোচনা হৈছে। এটা সুন্দৰ অনুষ্ঠান হৈছে, দেখিবলৈ পোৱা হৈছে। বিভিন্ন বায়ুৰণীয়া সাংস্কৃতিক অনুষ্ঠানো আয়োজন কৰিছে নাহৰকটীয়া গাঁওৰক্ষী বাহিনীয়ে, এই ক্ষেত্ৰত কি জনাব? নাই, চাওক, নাহৰকটীয়া গোটেই অঞ্চলটোৱে হৈছে সাংস্কৃতিৰ এটা প্ৰাণকেন্দ্ৰ। আৰু আপুনি প্ৰথমতেই যিটো নেগেৰা নামৰ অনুষ্ঠান দেখিলে, সৰু লোক কণ কণ ল'ৰা ছোৱালীখিনিয়ে কৰিছে, তাতেই অনুমান হৈ যায় কিমান এটা সাংস্কৃতিবান অনুষ্ঠান এটা অঞ্চল এটা। গতিকে সেইখিনি সুন্দৰভাৱে সেইখিনি পৰিচালনা হৈছে। গাঁওৰক্ষী বাহিনী এইটো দায়িত্ব থাকে নেকি ছাৰ, যে সাংস্কৃতি সংস্কৃতিৰ লগতো গাঁওৰক্ষী বাহিনী জড়িত হ'ব পাৰে নেকি? ৰক্ষী মিনিংটোৱে হৈছে যে গাঁওখনৰ সাৰ্বাংগীন ৰক্ষা কৰা, সাহিত্য, সংস্কৃতি, সমাজ ব্যৱস্থা সকলো দিশত কাম কৰাটোৱে গাঁওৰক্ষী বাহিনীৰ কাম। এইটো নহয় যে ৰাতি দিন ডিউটি কৰাটোৱে কাম, সেইটো নহয়, চোৰ ডকাইত ৰখাটোৱে নহয়, সামগ্ৰিকভাৱে সৰ্বাংগীন উন্নয়নৰ কাৰণে গাঁওখনৰ কাম কৰাটোৱে হ'ল গাঁওৰক্ষী বাহিনীৰ কাম বৰ্তমান সময়ত। নাহৰকটীয়াৰ পৰা উপেন দাসৰ ৰিপৰ্ট, নিউজ মেগনেট এনি।